মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক প্ৰীতি নিশা চেনেললৈ স্বাগতম। আজি মই তোমালোকলৈ লৈ আনিছোঁ এইচ এছ ছেকেণ্ড ইয়াৰৰ এডভান্স আছামিজৰ বৰ্ষাবৰ্ণন কবিতাটিৰ ব্যাখ্যাসমূহ। ক বহয় বিপথে আতি ক্ষুদ্ৰ নদী, যত কৰয় অকাৰ্যক যেন ধনৰ গৰ্বত। উক্ত কবিতাংশ আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা ৰচিত বৰ্ষাবৰ্ণন নামৰ কবিতাটোৰ পৰা তুলি লোৱা হৈছে। বাৰিষা ডাঙৰ নদীৰ লগতে সৰু সৰু নৈবোৰেও পানীৰে উপচি পৰি বিপথে পৰিচালিত হয় আৰু ধনৰ গৰ্বত অকাৰ্য কৰাৰ দৰে বেছি ধনী মানুহে যে বেয়া কাম কৰে সেই কথাটো কৈছে। বাৰিষাৰ নদীয়েও অকাৰ্য সাধন কৰে, বাৰিষাও বহুত বেছি পানীৰে উপচি পৰাৰ ফলত কি হয়, নদীবোৰ যেনি তেনি ববলৈ নধৰে জানো। সেই প্ৰসংগতে উক্ত কবিতা ফাঁকি অৱতাৰণা কৰিছে। বাৰিষাকালত একেৰাহে বৰষুণ দিয়াৰ ফলত বৰষুণৰ পানীয়ে নদ নদীবোৰ পানীৰে উপচি পৰে, সৰু সৰু নৈবোৰে পানীৰে ভৰি পৰে, ফলত পাৰ ভাঙি ইফালে সিফালে গতি কৰে। কবিৰ মতে ধনৰ অহংকাৰী মানুহে ধনৰ বলত যেনেদৰে বেয়া কৰ্ম কৰিবলৈ কুণ্ঠাবোধ নকৰে, ঠিক তেনেদৰে বাৰিষাকালত সৰু সৰু নৈবোৰে পাৰ ভাঙি চাৰিওফালে যেনি তেনি গতি কৰে। কবিয়ে ধনৰ গৰ্বত অহংকাৰ কৰা মানুহক বাৰিষাকালৰ নদীৰ লগত তুলনা কৰিছে। সৰু নৈবোৰে বিপথে বৈ আনৰ অপকাৰ কৰে, সেইদৰে ধনী মানুহেও ধনৰ বলত অকাৰ্য কৰি সমাজৰ অনিষ্ট সাধন কৰে। খ যদ্যপি মুষলধাৰে মেঘে বৰষিলে, তথাপি পৰ্বতে পীড়া কিছু নজানিলে, যিজনৰ মন ভৈল কৃষ্ণত প্ৰৱেশ, তাক যেন লংঘিৰে নপাৰে দুখ ক্লেশ। উক্ত কবিতাংশ আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা ৰচিত বৰ্ষাবৰ্ণন কবিতাটোৰ পৰা তুলি লোৱা হৈছে। কবিতা ফাঁকিৰ জৰিয়তে লেখকে ক'ব বিচাৰিছে যে ধাৰাসাৰে অহা বৰষুণে যেনেদৰে পৰ্বতক লৰচৰ কৰিব নোৱাৰে, ঠিক তেনেদৰে কৃষ্ণভক্তজনকো সংসাৰৰ দুখ বেদনাই জৰ্জৰিত কৰিব নোৱাৰে। হয়নে? যিমান ডাঙৰ বৰষুণ আহিলেও পৰ্বতৰ একোৱেই লোকচান নহয়, হয় জানো? তেনেকৈ আমি যদি ভগৱানক ভালদৰে পূজা কৰোঁ, ভগৱানক মানি চলোঁ, তেনেহ'লে সংসাৰৰ বিপদে আমাক চুব নোৱাৰে, ভগৱানে আমাক বচাবই। সেই কথাষাৰ কবিয়ে বুজাব বিচাৰিছে। বাৰিষা কালত ধাৰাসাৰে বৰষুণ হোৱাৰ বাবে নদ নদীসমূহ পানীৰে উপচি পৰে, চাৰিওফালে পানীৰে উপচি পৰে, তথাপি পৰ্বতত একো প্ৰভাৱ নপৰে। শেষত নদীৰ পানীবোৰ সাগৰ মহাসাগৰত পৰেগৈ। যোগী তপস্বীসকলে যদি বিষয় বাসনাত মগ্ন হয় তেতিয়া দুখে আৱৰি ধৰে, অন্যথা তেখেতসকলক দুখ বেদনাই গ্ৰাস কৰিব নোৱাৰে। এতিয়া চোৱা, যিমান ডাঙৰ বৰষুণ হ'লেও পৰ্বতৰ কিন্তু একো হানি বিঘিনি নহয়, হয়নে? সেই পানীসমূহ যেতিয়া পৃথিৱীত পৰে সেইসমূহ জমা হৈ পিছত বৈ গৈ সাগৰ মহাসাগৰত ডাঙৰ ডাঙৰ ঢৌৰ সৃষ্টি কৰেগৈ। ঠিক তেনেদৰে যোগী তপস্বীসকলো যেতিয়া মগ্ন হৈ থাকে, ভগৱানত মগ্ন হৈ থাকে, তেতিয়া কিন্তু তেওঁলোকৰ একো দুখ নহয়, আৰু যেতিয়া বিষয় বাসনাত মগ্ন হ'ব ধৰে তেতিয়া তেওঁলোকক চাৰিওফালৰ পৰা দুখ বেদনাই গ্ৰাস কৰে। ইয়াৰ দ্বাৰা কবিয়ে ক'ব বিচাৰিছে যে কৃষ্ণভক্তজনক সংসাৰৰ দুখ বেদনাই মষিমূৰ কৰিব নোৱাৰে, যেনেদৰে ধাৰাসাৰে অহা বৰষুণেও পৰ্বতক লৰচৰ কৰিব নোৱাৰে। গ পঞ্চবৰ্ণে ৰঞ্জিত নিগুণ ইন্দ্ৰধনু, গুণৱন্ত মেঘত প্ৰকাশে পুনপুন, যেন তিনি গুণময় জগত যতেক, নিগুণ পুৰুষ তাত প্ৰকাশ হৈ প্ৰত্যেক। উক্ত কবিতাংশ আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা ৰচিত বৰ্ষাবৰ্ণন কবিতাটোৰ পৰা তুলি লোৱা হৈছে। উক্ত কবিতা ফাঁকিৰ জৰিয়তে লেখকে ক'ব বিচাৰিছে যে ৰামধেনু আৰু ভগৱান দুয়োটাই নিজস্ব গুণ নাই। নিগুণ ভগৱানে যে তেওঁৰ সৃষ্টিৰ মাজেৰে নিজকে প্ৰকাশ কৰে, ঠিক তেনেদৰে সূৰ্যৰ ৰশ্মিৰ মাজেদি সৰকি অহা বৰষুণৰ কণিকাই আকাশত ৰামধেনুৰ সৃষ্টি কৰে, তাকে কোৱাৰ প্ৰসংগত উক্ত কবিতা ফাঁকি অৱতাৰণা কৰিছে। বৰষুণ অহাৰ আগত বা ক্ষন্তেক সময়ৰ পাছত মেঘৰ কণিকাৰ আলম লৈয়ে
সোণালী কিৰণে ৰূপত অতুলনীয় ৰামধেনুৰ সৃষ্টি কৰে। আমাৰ জগতখন ৰজ তম সত এই তিনিটা গুণেৰে বিভূষিত। ভগৱানৰ নিজস্ব গুণ নাই, যদিও যোনে যিভাৱে কল্পনা কৰে সেইভাৱেই আকাৰ লয়। আচলতে ৰামধেনুৰ স্বকীয় অস্তিত্ব নাই, মেঘৰ কণিকা আৰু সূৰ্যৰশ্মিৰ সমন্বয়ত ৰামধেনুৰ সৃষ্টি হয়। জগত আছে বাবেই নিগুণ ব্ৰহ্মৰ উপলব্ধি হ'ব পাৰে, সেইবাবেই ভগৱান গুণহীন হৈও গুণৱান। এতিয়া চোৱা, ৰামধেনু দেখিবলৈ ইমান ধুনীয়া কাৰ ফলত হৈছে? পানীৰ কণিকা আৰু সূৰ্যৰ ৰশ্মি। ঠিক তেনেদৰে আমি ভগৱানকো যেনেদৰেই কল্পনা কৰোঁ আমি তেনেদৰেই পাব পাৰোঁ। ভগৱানৰ নিজস্ব আকাৰ গুণ নাই, আমি যিদৰে ভাবোঁ তেনেদৰেই গুণৱান কৰি ভগৱানক কল্পনা কৰি ল'ব পাৰোঁ। এই কথাষাৰ কবিয়ে ক'ব বিচাৰিছে। ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ইমানেই, ধন্যবাদ।